সমষ্টি পুনৰনিৰ্ধাৰণৰ বিষয়টো সদৌ অসম ছাত্ৰ সন্থাৰ কাৰণে কোনো ধৰণৰ নতুন বিষয় নহয়। অসম চুক্তিৰ 6 নং দফাৰ জৰিয়তে অসমৰ খিলঞ্জীয়া মানুহক প্ৰশাসনিক সাংবিধানিক আইনগত ৰক্ষা কবচ প্ৰদানৰ প্ৰতিশ্ৰুতি প্ৰদান কৰা হৈছিলে আৰু সদৌ অসম ছাত্ৰ সন্থাই 1986 চনতে সমষ্টিৰ পুনৰনিৰ্ধাৰণৰ দাবী জনাইছিল। এতিয়া সমষ্টিৰ পুনৰনিৰ্ধাৰণ কৰিবলৈ 2001 চনটো তেওঁলোকে বাছি লৈছে। সদৌ অসম ছাত্ৰ সন্থাই সেই কথাটোক আদৰণি জনাইছো। এয়া এক ইতিবাচক আৰম্ভণি হৈছে, কিন্তু খচৰাখনত কিছু সংশোধনীৰ প্ৰয়োজন আছে আৰু আমি আশা কৰিছো যে সেই প্ৰয়োজনীয় সংশোধনসমূহ গ্ৰহণেৰে সৈতে অসমত সৰ্বকালৰ কাৰণে খিলঞ্জীয়া মানুহৰ নিৰ্ণায়ক ৰাজনৈতিক অধিকাৰ সুৰক্ষিত কৰিবলৈ নিৰ্বাচন আয়োগে ব্যৱস্থা গ্ৰহণ কৰিব আৰু ইতিবাচকভাৱে আৰম্ভ হোৱা এই প্ৰক্ৰিয়াৰ ইতিবাচকভাৱেই তেওঁলোকে পৰিসমাপ্তি ঘটাব। যিহেতু আমি 1986 চনতে সমষ্টি পুনৰ নিৰ্ধাৰণ বিচাৰিছিলো, যদি সেইখিনি সময়ত সমষ্টিৰ পুনৰ নিৰ্ধাৰণ হলহেঁতেন 1991 চনৰ ওপৰত ভিত্তি কৰি সমষ্টিৰ পুনৰ নিৰ্ধাৰণ হৈছিলে হলহেঁতেন 2026 চনৰ পিছত যেতিয়াই অসমত সমষ্টিৰ পুনৰ নিৰ্ধাৰণ হয়, অসমৰ খিলঞ্জীয়া মানুহৰ ৰাজনৈতিক নিৰ্ণায়ক অধিকাৰ সাব্যস্ত কৰাৰ স্বাৰ্থত আৰু অসম চুক্তিৰ 6 নং দফাই প্ৰদান কৰা সাংবিধানিক ৰক্ষা কবচৰ যিটো স্পিৰিট, সেইটো অটুট ৰখাৰ স্বাৰ্থত 2026 চনৰ পিছত হ'বলগীয়া সমষ্টি পুনৰ নিৰ্ধাৰণসমূহ অসমৰ কাৰণে 1991 চনৰ লোকপিয়লহে ভিত্তিবৰ্ষ হ'ব লাগে বুলি ছাত্ৰ সন্থাই পৰামৰ্শ আগবঢ়াইছো আৰু কোনো কাৰণতেই যাতে সেই সমষ্টি পুনৰ নিৰ্ধাৰণত খিলঞ্জীয়া মানুহৰ নিৰ্ণায়ক অধিকাৰ হ্ৰাস নাপায় তাৰ প্ৰতি চকু ৰাখিবৰ কাৰণেও আমি নিৰ্বাচন আয়োগক আমাৰ পৰামৰ্শ দাখিল কৰিছো। সদৌ অসম ছাত্ৰ সন্থাই এই প্ৰক্ৰিয়াটোক ইতিবাচক বুলি এইকাৰণেই কৈছো কাৰণ আমি খচৰাখন অধ্যয়ন কৰোঁতে দেখা পাইছো যে অসমত অনুসূচিত জনজাতি আৰু অনুসূচিত জাতিৰ কাৰণে আসনৰ সংখ্যা বৃদ্ধি পাইছে, যিটো অত্যন্ত ইতিবাচক কথা। অসমত অনুসূচিত জাতিৰ বাবে আসনৰ সংখ্যা 8খনৰ পৰা গৈ 9খন হৈছেগৈ আৰু অনুসূচিত জনজাতিৰ বাবে আসনৰ সংখ্যা 16খনৰ পৰা গৈ 19খন হৈছেগৈ। তাৰ সমান্তৰালভাৱে খিলঞ্জীয়া মানুহৰ অধ্যুষিত বিটিয়াৰ অঞ্চলত আসন বৃদ্ধি পাইছে, পাহাৰীয়া জিলা পশ্চিম কাৰ্বি আংলঙত আসনৰ সংখ্যা 1খন বৃদ্ধি পাইছে আৰু আমি যদি উজনি অসমলৈ চাওঁ, ধেমাজি জিলা, তিনিচুকীয়া জিলা, লখিমপুৰ জিলাত 1খনকৈ আসনৰ সংখ্যা বৃদ্ধি পাইছে। এইসমূহ আপাতদৃষ্টিত ভাল কথা হৈছে আৰু একে সময়তে ডিফু আৰু কোকৰাঝাৰ এই সংসদীয় সমষ্টি দুটা জনজাতীয় মানুহৰ কাৰণে সংৰক্ষণ বাহাল থকাটো অত্যন্ত ভাল কথা হৈছে। কিন্তু সমান্তৰালভাৱে আমি দেখিছো ঐতিহাসিক শিৱসাগৰ জিলাত আমগুৰি সমষ্টিটো বিলুপ্ত কৰিছে আৰু ঐতিহাসিক ডিব্ৰুগড় জিলাত লাহোৱাল সমষ্টিটো বিলুপ্ত কৰিছে। সদৌ অসম ছাত্ৰ সন্থাই লাহোৱাল আৰু আমগুৰি সমষ্টি দুটাৰ বিলুপ্তি ঘটোৱাৰ কথাটোৰ আমি আপত্তি কৰিছো আৰু আমগুৰি আৰু লাহোৱাল সমষ্টি দুটাৰ আগৰ স্থানতে বাহাল ৰাখিবৰ কাৰণে সেই সমষ্টি দুটা বাহাল ৰাখিবলৈ আমি নিৰ্বাচন আয়োগক দাবী জনাইছো। একে সময়তে দেখা গৈছে যে বহুতো খিলঞ্জীয়া লোকৰ অধ্যুষিত সমষ্টি আছে, যেনে চাবুৱা, টিংখং, শিৱসাগৰ, হাজো, তিহু, বঙাইগাঁও, চতিয়া। এই সমষ্টিসমূহত দেখা গৈছে যে খিলঞ্জীয়া জনসাধাৰণৰ মাজত সমষ্টিৰ চাৰিসীমাক লৈ কিছু আপত্তি দেখা গৈছে। তেওঁলোকে আপত্তি দৰ্শাইছে সমষ্টিৰ সীমা নিৰ্ধাৰণক লৈ। গতিকে আমি নিৰ্বাচন আয়োগক অনুৰোধ জনাইছো যাতে সেই অঞ্চলসমূহৰ খিলঞ্জীয়া মানুহৰ যি অভিমত আছে, তেওঁলোকৰ যি পৰামৰ্শ আছে, সেই পৰামৰ্শসমূহ গুৰুত্ব সহকাৰে বিবেচনা কৰিব লাগে। একে সময়তে নামনি অসম আৰু মধ্য অসমতো এনে বহু অঞ্চল আছে যিসমূহ অঞ্চলত জনবিন্যাস পৰিৱৰ্তনৰ বিশেষ প্ৰভাৱ পৰা নাই। সেই অঞ্চলসমূহতো খিলঞ্জীয়া মানুহৰ মাজত সমষ্টিৰ সীমাটোক লৈ কিছু আপত্তি আছে। কোনো কোনো গাঁও, কোনো কোনো পঞ্চায়ত ইফাল সিফাল হোৱাক লৈ তেওঁলোকৰ মাজত আপত্তি আছে। সেই আপত্তিসমূহ যাতে গুৰুত্ব সহকাৰে বিবেচনা কৰে তাৰ কাৰণে আমি নিৰ্বাচন আয়োগক অনুৰোধ জনাইছো। আৰু আটাইতকৈ গুৰুত্বপূৰ্ণ কথা, অসমৰ যিসকল মুছলমান লোকক অসম চৰকাৰে খিলঞ্জীয়া অসমীয়া মুছলমান হিচাপে স্বীকৃতি দিছিলে, গৰীয়া, মৰিয়া, দেশী, জোলহা, চৈয়দ, এই মুছলমান লোকসকলক অসম চৰকাৰে খিলঞ্জীয়া মুছলমান হিচাপে স্বীকৃতি দিছিলে আৰু এই খচৰাখন প্ৰকাশ পোৱাৰ পিছত দেখা গৈছে যে এই খিলঞ্জীয়া অসমীয়া মুছলমান লোকসকলৰ মনত কিছু আপত্তি আছে। তেওঁলোকে নিজৰ আপত্তিসমূহ প্ৰতিবাদৰ মাধ্যমেৰে হওক, স্মাৰক পত্ৰৰ মাধ্যমেৰে হওক, ইতিমধ্যে যথোচিত স্থানত তেওঁলোকে অৱগত কৰিছে আৰু আমি নিৰ্বাচন আয়োগক অনুৰোধ জনাইছো যে অসমৰ খিলঞ্জীয়া মুছলমান লোকসকলৰ যিসমূহ আপত্তি আছে, যিসমূহ অভাৱ অভিযোগ তেওঁলোকে দৰ্শাইছে, সেইসমূহ গুৰুত্ব সহকাৰে বিবেচনা কৰিবৰ কাৰণে আমি তেওঁলোকক আহ্বান জনাইছো। আৰু একেটা সময়তে আমি কৈছো যে বহুতো ঐতিহ্যপূৰ্ণ অঞ্চলৰ ঐতিহ্য যাতে অটুট থাকে তাৰ কাৰণে বিশেষ ব্যৱস্থা গ্ৰহণ কৰিবৰ কাৰণে আমি নিৰ্বাচন আয়োগক আহ্বান জনাইছো। কাৰণ এতিয়া দেখা গৈছে জনীয়া সত্ৰখনক কেন্দ্ৰ কৰিয়ে জনীয়া সমষ্টিটো আছিলে, এতিয়া সেই জনীয়া সমষ্টিটো বিলুপ্তি হৈছে।
সেই অঞ্চলৰ জনসাধাৰণে আমাক কৈছে যে সমষ্টিৰ সীমাক লৈ বা সমষ্টি যি ধৰণে নিৰ্ধাৰণ হৈছে সেই কথাটোক লৈ কবলগীয়া নাই, কিন্তু জনীয়া নামটো বিলুপ্তি হোৱাক লৈ তেওঁলোকে আপত্তি দৰ্শাইছে। কাৰণ ঐতিহাসিক জনীয়া সত্ৰ, জনীয়া সত্ৰখনক লৈ জনীয়া সমষ্টিটোৰ নাম আছিলে, গতিকে সমষ্টিটোৰ নাম জনীয়াই ৰাখিব লাগে বুলি ৰাইজে আমাক অভিযোগ কৰিছে আৰু সেই কথাও আমি তেওঁলোকক জনাইছো। তাৰ সমান্তৰালভাৱে সেই জনীয়া সত্ৰখন য'ত আছে সেয়া আগতে বৰপেটা লোকসভা সমষ্টিৰ অধীনত আছিল আৰু সেইদৰে বাহাল ৰাখিব লাগে বুলি ৰাইজে আমাক আপত্তি জনাইছে, দাবী জনাইছে, আৰু সেই দাবীও আমি নিৰ্বাচন আয়োগৰ আগত পেছ কৰিছোঁ। একে সময়তে আপোনালোকে যদি হাজোত চাই, হাজো অঞ্চলত দিহিনা কেন্দ্ৰীয় দামোদৰদেৱ সত্ৰখন আছে, সেই সত্ৰখন অতীজৰে পৰা হাজো সমষ্টিৰ অন্তৰ্গত আছিলে। এতিয়া হাজো সমষ্টিটো অনুসূচিত জাতিৰ কাৰণে সংৰক্ষণ কৰিছে আৰু এই দিহিনা কেন্দ্ৰীয় দামোদৰদেৱ সত্ৰখন যিটো অঞ্চলত আছে বা তাৰ চৌপাশৰ যিখিনি লোক আছে সেই লোকখিনিও অনুসূচিত জনজাতিৰে লোক। আৰু তেওঁলোকে আমাক কৈ আছে যে দিহিনা দামোদৰদেৱ সত্ৰখন যিহেতু ঐতিহাসিকভাৱে হাজো অঞ্চলটোত আছিলে আৰু তেওঁলোকে গতিকে এতিয়াও সেই সত্ৰখন বা তাৰ ওচৰে পাজৰে থকা অঞ্চলখিনি হাজো সমষ্টিতে থকাটো বিচাৰিছে আৰু সেই কথাটো আমি অৱগত কৰিছোঁ। একে সময়তে আমি অত্যন্ত গুৰুত্বপূৰ্ণভাৱে সমষ্টি পুনৰ নিৰ্ধাৰণৰ বিষয়টোৰ গভীৰতা উপলব্ধি কৰি ভৱিষ্যত ৰূপৰেখা সম্পৰ্কতো নিৰ্বাচনী আয়োগক কেতবোৰ পৰামৰ্শ দাখিল কৰিছোঁ। সদৌ অসম ছাত্ৰ সন্থাক সততে এটা প্ৰশ্ন উত্থাপন কৰি থকা হৈছিলে, এছামে উদ্দেশ্য প্ৰণোদিতভাৱে সমালোচনা কৰিবলৈ চেষ্টা কৰিছিলে যে 2001 চনৰ ওপৰত 2001 চনৰ লোকপিয়লৰ ওপৰত ভিত্তি কৰি সমষ্টি পুনৰ নিৰ্ধাৰণটো কিয় বিচৰা হৈছে। এই ক্ষেত্ৰত সদৌ অসম ছাত্ৰ সন্থাৰ স্থিতিটো আন দল সংগঠনতকৈ সুকীয়া হোৱাটো এইকাৰণেই স্বাভাৱিক, কাৰণ সমষ্টি পুনৰ নিৰ্ধাৰণৰ বিষয়টো সদৌ অসম ছাত্ৰ সন্থাৰ কাৰণে কোনো ধৰণৰ নতুন বিষয় নহয়। ঐতিহাসিক অসম আন্দোলনৰ পিছত যেতিয়া 1985 চনত অসম চুক্তি স্বাক্ষৰিত হৈছিলে, অসম চুক্তিৰ 6 নং দফাৰ জৰিয়তে অসমৰ খিলঞ্জীয়া মানুহক প্ৰশাসনিক, সাংবিধানিক, আইনগত ৰক্ষা কবচ প্ৰদানৰ প্ৰতিশ্ৰুতি প্ৰদান কৰা হৈছিলে আৰু 1986 চনতে সদৌ অসম ছাত্ৰ সন্থাই সেই সময়ৰ কেন্দ্ৰীয় চৰকাৰক সাংবিধানিক ৰক্ষা কবচ সম্পৰ্কে কেতবোৰ পৰামৰ্শাৱলী আমি দাখিল কৰিছিলোঁ আৰু আমি 1986 চনত প্ৰদান কৰা সেই পৰামৰ্শাৱলীৰে অন্যতম আছিলে যে অসমত সমষ্টিৰ পুনৰ নিৰ্ধাৰণ হ'ব লাগে। অৰ্থাৎ সদৌ অসম ছাত্ৰ সন্থাই 1986 চনতে সমষ্টিৰ পুনৰ নিৰ্ধাৰণৰ দাবী জনাইছিলোঁ। এতিয়া সমষ্টিৰ পুনৰ নিৰ্ধাৰণ কৰিবলৈ 2001 চনটো তেওঁলোকে বাছি লৈছে, সদৌ অসম ছাত্ৰ সন্থাই সেই কথাটোক আদৰণি জনাইছোঁ, কিন্তু 2001 চনটো এই সমষ্টি পুনৰ নিৰ্ধাৰণৰ ক্ষেত্ৰতহে সদৌ অসম ছাত্ৰ সন্থাই আদৰণি জনাইছোঁ। যিহেতু আমি 1986 চনতে সমষ্টি পুনৰ নিৰ্ধাৰণ বিচাৰিছিলোঁ, যদি সেইখিনি সময়ত সমষ্টিৰ পুনৰ নিৰ্ধাৰণ হ'লহেঁতেন 1991 চনৰ ওপৰত ভিত্তি কৰি সমষ্টিৰ পুনৰ নিৰ্ধাৰণ হৈছিলে হ'লহেঁতেন, গতিকে 2026 চনৰ পিছত যিহেতু ভাৰতবৰ্ষত সমষ্টিৰ পুনৰ নিৰ্ধাৰণ হ'ব বুলি কথা ওলাই আছে আৰু সেই সমষ্টি পুনৰ নিৰ্ধাৰণত সমষ্টিৰ সংখ্যা বৃদ্ধি পাব বুলিও কথা ওলাই আছে, গতিকে এইবাৰ সমষ্টি পুনৰ নিৰ্ধাৰণৰ ক্ষেত্ৰত সদৌ অসম ছাত্ৰ সন্থাই অত্যন্ত স্পষ্ট আৰু দৃঢ়ভাৱে 2001 চনটোক আদৰণি জনাইছোঁ, কিন্তু 2026 চনৰ পিছত যেতিয়াই অসমত সমষ্টিৰ পুনৰ নিৰ্ধাৰণ হয় অসমৰ খিলঞ্জীয়া মানুহৰ ৰাজনৈতিক নিৰ্ণায়ক অধিকাৰ সাব্যস্ত কৰাৰ স্বাৰ্থত আৰু অসম চুক্তিৰ 6 নং দফাই প্ৰদান কৰা সাংবিধানিক ৰক্ষা কবচৰ যিটো স্পিৰিট সেইটো অটুট ৰখাৰ স্বাৰ্থত 2026 চনৰ পিছত হ'বলগীয়া সমষ্টি পুনৰ নিৰ্ধাৰণসমূহ অসমৰ কাৰণে 1991 চনৰ লোকপিয়লহে ভিত্তিবৰ্ষ হ'ব লাগে বুলি ছাত্ৰ সন্থাই পৰামৰ্শ আগবঢ়াইছোঁ আৰু কোনো কাৰণতেই যাতে সেই সমষ্টি পুনৰ নিৰ্ধাৰণত খিলঞ্জীয়া মানুহৰ নিৰ্ণায়ক অধিকাৰ হ্ৰাস নাপায় তাৰ প্ৰতি চকু ৰাখিবৰ কাৰণেও আমি নিৰ্বাচন আয়োগক আমাৰ পৰামৰ্শ দাখিল কৰিছোঁ।